বাবা মই ঘৰত কাম অকলে কৰিব নোৱাৰো মানুহজনী লাগে তোমালোকৰে যদি আপত্তি নাই তেতিয়াহ'লে মোৰো আৰু জনী অনাত কোনো আপত্তি নাথাকে বৰ মানুহ নেহিলো এই বুঢ়া বয়সৰ লাজ নাই মইনো ডাঙৰ বাবা কথাহে কৈছিলোঁ মোৰ কথা কোৱা নাই নহয় মইনো ৰংপনে পিন্ধিব নিচিনা কেনেকৈ ছোৱালী চাম দাদাই যদি বিয়া নপাতে ময়ে পাতিম নহ'লে মোক সময় নাহা নহয় মানুহ আনিবলৈ ইমান সময়তে দাদাৰ কথাহে কৈছিলোঁ মোক কৈছে বুলি ভাবিছোঁ নহ'লে দাদাৰ কাৰণে কাইলৈ ছোৱালী চামগৈ মই নাযাওঁ দেই চাইকেল চলাবও নাজানো মই উঠাই নিম আকৌ শিকাবি বল বল দাদা তোলে ছোৱালীকে চামে আজি মই কেনেকৈ ছোৱালী চাম মই চাইকেল চলাব নাজানো চাইকেল মই থওঁতে চিন্তা কৰা না বৈ শিকাই দিম নহয় আকৌ কালি মায়ে দেউতাই কৈছিলে ছোৱালী চাবলৈ তোলে সোনকালে চাই থাকে বৈ দেউতা আমি ফুৰিব যাওঁ যা গধূলি আহোঁতে গৰু হালো লৈ আনিবি ইয়াতে বান্ধি থোৱা আছিলে যা বাবাক খুৱাই লৈ আনিলে আহোঁতে ঢেকীয়া লৈ আনিবি অঁ হ'ব চাইকেল কলে গ'ল কাম কৰিব গৈছে ঘৰৰ চাহ খাম অকণমান লাগিছিলে আকৌ সোনকালে আহিবি পাপাই বজাৰলৈ যাম বুলি কৈছিলে অঁ হ'ব এইখনে ন চাইকেলখন কিহে বোলে ভাইটি এখন হেলিকপ্টাৰ বোলে একো জানো গেম খেলি কেনেকৈ শিকে নহয়নো ইয়াত হয় এখন ইয়াত বহে এনেকৈ পেটেল মাৰ আকৌ এখন সেনেকৈ চলা এনেকৈ না কৈবি ল'লে চলা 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 ছোৱালী চলা খা নহ'ব তই জানা চাইকেল যাব না মোক পিছতকে তই মোক হ'ল না খাই হ'ল বৈ Oh no! ছোৱালী চখা নহ'ব কেকাই মই পাহৰিলো নহয় এবছৰমান চলোৱাই নাই বোকা লাগিলে চাবা ভাইটি গোটেইখন বোকাই ঈশ্বৰ গৈতো আকৌ মোক যে ঘৰত মাৰিব দিয়ে আকৌ মায়ে আজিৰপৰা যে ছোৱালী চাব নাযাওঁ আকৌ ঈশ্বৰ তই ভাইটি ইমান সেয়া পালিগৈ ঈশ্বৰ কা মোক গোটেই ভৰিটো বোকা লাগিলে দুখ পালি নেকি কা দুখ যে নাপ আকৌ মাক যে লগাই দিম গৈ মই ঈশ্বৰ কাহুৰি ছোৱালীখন চাবা আজি কেকাইক যেনেকৈ হ'লেও ফুচলাব লাগিব দেই নহ'লে ঘৰত না খাম ভাইটি চাহখন হয় সেই পাহৰিছোঁ ধৰ চা তই পথাৰখন তই আহি পোৱা নাই যে সৌ গোটা ল'বলৈ আছা কোনহে সেইগোটা এইগোটা এটা নাম কণী এটা নাম আছে হেৰিও আছে ফেচাও আছে বৈ যাম বৈ
উজনি যাবলৈ কথা আছে মোবাইলটো ভাল কথা আছে কলে যা থদে এইদিকে যাম কিলো চাইম ঠেলি আনছো যে চাইকেলত আহিলে দেৰি হৈ যায় খোজুৱালে সোনকালে হৈ যায় খোজুৱাই আছো এনেকা হ'ব না আমাৰ দাদালে বৌ নিচাংগে বোলে আহিছোঁ অথনি কেনেকৈ প্ৰপ'জ কৰে জানো এই বন্ধে আমক খুদিবি আমক মই তিনজনে চাৰিজনে চাইছো আৱে আছে চা আমি অপৰা মানুহ যে জানো আমি এনেই নাম দি গৈছোঁ যে কোন জানো আমক খুদিবি আমক যা শিকা দে দে মই শিকাই দিম দে চাই দিকা তই যেনিবা ছোৱালী এনেকৈ প্ৰপ'জ কৰি গৈছে ফুল পালে নে আই লাভ ইউ বুলি ফুল পান অলপ কচু লৈ লো না বন খাল লৈ লবি আগ এডাল ল'বি উঠি যাব চা নহাগে চা নহ'লে মই হ'লেও আনিমগৈ যে এতিয়া এনেকৈ কবি জানলি না কেনেকৈ ক'ব লাগে জানিম এবাৰ হেই তই ফুল পাতি পিনি তাক কৰিব আকৌ কি পাই নাছা তই কৰ বুলি আই লাভ ইউ আই লাভ ইউ এনেকৈ কবি এনেকৈ চা দাদা এনেকৈ আই লাভ ইউ কবি তই নেনে তই দে তই কোনোবা নাহিকে নেচাঙে বাল ছোৱালীকে নেচাঙে বৈ বৈ এই উজনি গাঁৱত ছোৱালী ঢেৰ থাকে আমি যাম না আমি নেযাওঁ আমি যাব উজনি গাঁৱৰ ৰাস্তাটো এনেকা বোকা ভাইটি চাকো ক'ত থৈ আহিলি তই দেখ নাই বোকা হোৱাত থৈ আহিলো চাইকেলখন মই উজনি গালে বহুত দিন জানা আনিছো মই যে আৰু ছোৱালী চাই নথকা দেই বৈচোন বৈ উজনি গাঁৱৰ ছোৱালীখিনি গোটেইখিনি মুহাৰৰ কামহে বৈ বৈ তই বেয়া নপৰাকে থাকিব পাৰিবি ন তই গোটেই জীৱন বলা হৈয়ে থাকিবি নেকি ৰো বেছি দূৰলৈ নাযাওঁ গধূলি হ'ব নহয় ঘৰত বিচাৰিব তোৰ নগাটো ককাইনো ক'তে আছিলে ঘৰ পৰা নাই যে ৰে গেমে খেলেগে এফিও ঘৰ পৰা নাই ছোৱালী চিনি নাপায় ছোৱালী মুখে দেখি নাপায় আৰু কেইটামানলে মানুহ দেখিলেও এনিয়ে বুলিব আৰু এনিয়ে বুলি বোলো তই পিনে ওজন ছোৱালী দেখিব তই সবজন দেখিছো চাবি মই কেনেকে ছোৱালী পতাই তহঁতক শিকাই দিম এতিয়া এইবোৰ মোৰ টেলেণ্ট মজা বৈ তহঁতি আৰু ৰখি থাক মই এবাৰ চাই থাকিবি মই তহঁতক শিকাই আছো কেনেকে ছোৱালী পতাই এই মাক যা তই ভণ্টি কি হ'ল I love you. তহঁতি মাৰিয়ে দিলি তই আমাৰ পেহীও জীয়েকে আকৌ খালি মই ক'বলৈ আহিছিলোঁ তহঁতি এনেকৈ পতা কোনোবা পতালে মানে নপতিবি সি যাব তহঁতি মাৰিয়ে দিলি অবদ্ধ কৰোবাৰ
এই মই এনেকে দেখাবলৈ গৈছিলো এনেকে ছোৱালী পঢ়াব নালাগে বুলি মানে দাদাক দেখি দেখি মই জানিমচোন এতিয়া যা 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 এনেকে পঢ়াগে যা তই যা যা ৰ তই যাব নালাগে অকমান ছোৱালী উৰা মই যাম পঢ়াব পঢ়া বেছি না ভাই পাই বেছি অ ভণ্টি ৰ চিনি পাম বুলি মাতিছিলো গো হ'ব হ'ব যা যা তই ইমান দমত আহিছো আমি পাহৰিয়ে থাকিলো ছোৱালীখিনি দেখিয়ে পাহৰি থাকিলো কি হ'ল ক'ত পতে ছোৱালীখিনি দেখিয়ে ভয় লাগি লৈছো যাওঁগে বল তহঁতি পটাব নিলি মই পটাব পাৰিলোচোন বল বল ঘৰলৈ যাওঁ মায়ে ঢেকীয়া বিচাৰিব কৈছিলে পাহৰিয়ে থাকিছিলো যাওঁগে ঢেকীয়া চাগে আজি গৰু বিচাৰিব কৈছে এদিকে ঢেকীয়া চাগে যা যা আজি হ'ল কাইলৈ মানুহ হ'ব ৰ'দটো বেছি আজি Wow.